শুক্রবার ঘোষণা করা CBSEর দশম শ্রেণীর ফলাফলত কামরূপর বৃহত্তর বংশৰ চারি ছাত্র ছাত্রীর গৌরব 97% নম্বৰৰে বংশৰ অনুপম কাকতি আৰু জিমি কাকতিৰ সন্তান অনুভৱ কাকতি 96% নম্বৰৰে গণমৌ নলিন নাথ আৰু ৰূপালী নাথৰ সন্তান কুহিনাথ 96% নম্বৰৰে গণমৌৰ শৰৎ দাস আৰু ববি ৰাইমেধিৰ সন্তান ৰুটিকা দাস আৰু 91% নম্বৰৰে উজলিল ৰেজাউল ইছলাম আৰু নাজৰিনা আহমেদৰ সন্তান ৰিয়ানা আফ্ৰিন চারি ছাত্র ছাত্রীর সুখ্যাতির পরীক্ষাত উত্তীর্ণ হওয়ার পরিয়ালের গণমৌ বংশর দাঁতি কাষরিয়া অঞ্চল তথা বিদ্যালয় গৌরব কঢ়িয়ায় আনবলে সক্ষম হয়েছে ছাত্র ছাত্রীসকলে। পড়ার উপরেও দুই ছাত্রীর নৃত্য গীতর প্রতিভা দেখি অঞ্চলবাসী গৌরব অনুভব করেছে। মোৰ নাম শ্ৰী কুহিনাথ। মই মডাৰ্ণ পাব্লিক স্কুলত পঢ়িছিলোঁ আৰু মোৰ 96% হৈছিলে। আৰু মই আজি ইমান পাৰ্চেণ্ট পাইছোঁ কেৱল মোৰ টিচাৰ্ছ, মোৰ পেৰেণ্টছ আৰু মোৰ ফ্ৰেণ্ডছবোৰৰ কাৰণে। সিহঁতে মোক বহুত বেছি ছাপৰ্ট কৰে। মোৰ নামটো হ'ল ৰিয়ানা আফ্ৰিন। মোৰ মাৰ নাম নাজিনা আহমেদা, পাপাৰ নাম ৰেজাউল ইছলাম। মই মডাৰ্ণ পাব্লিক একাডেমীৰ পৰা বৰ্ড এক্সামটো দিলোঁ আৰু মোৰ বৰ্ড এক্সামত 91% পাইছিলোঁ। এই অঞ্চলটোলৈ তুমিতো গৌৰৱ কঢ়িয়াই আনিছা আৰু স্কুললৈ গৌৰৱ কঢ়িয়াইছা, সেইবাবে তোমাৰ ধৰা এতিয়া ধৰা নতুন চামক তুমি কি ক'বা? মোৰ ফাৰ্ষ্ট কথা হ'ল যে ক্লাছ টেনটো অকণমান ক্ৰিটিকেল হয়, তাতে বহুত প্ৰেছাৰ কিবা কিবি থাকে। কিন্তু যদি আমি প্ৰথমৰ পৰা কনচিষ্টেণ্ট থাকোঁ না, চ' মাৰ্কছ পোৱাটো এনেই টান কথা নহয় আৰু। বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো আজি আপোনালোক আমাৰ ঘৰত আহিব পাইছে। তাই পঢ়িছিলে কিন্তু এনেকুৱা নহয় যে টেবুলতে বহি থাকিব। মই সদায় কমা পঢ়া যায় মোৰ মা কনচেনট্ৰেশ্যন ক্লিয়াৰ হৈছে, মোক নালাগে হৈছে। আৰু ইয়াতে মই এটা কথা ক'ব খোজোঁ যে মোৰ দেউতা, শহুৰ দেউতা দুবছৰ হ'ল, তেখেতে বহুত তাইৰ পঢ়াৰ ক্ষেত্ৰত বহুতখিনি তেখেতৰ অৰিহণা আছে। আজি তেখেতক বহুত মিছ কৰিছোঁ আৰু আশা কৰিছোঁ ভৱিষ্যতে তাই ভাল এগৰাকী মানুহ হিচাপে থিয় হওক। ভাল লাগিছে আৰু। কেনেদৰে সহায় কৰিছে? কেনেদৰে মানে আৰু সহায় মানে কি ক'ম আৰু, তাই যিখিনি তাই পঢ়াৰ সময়ত মই অলপমান কাষত থাকোঁ, কি কৰি আছে তাই, ধৰ মোবাইলে চাই আছে নে কিবা কৰি আছে, সেইটো কাৰণে তাইক মই অলপমান হেৰি কৰোঁ, চেকিং কৰোঁ, চেকিং কৰা বুলি ক'ব লাগিব দেচোন। ৱালকচিৰ পৰা কৰ্ণদেশৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।